মৰাণত কোভিডৰ ভয়াৱহতাৰ বাবে অনুষ্টুপীয়াকৈ সামৰণি পৰিল তৰাচিঙা বিহু। এতিয়া ৰাজ্যত কোভিডৰ আতংক। কোভিডৰ ভয়াৱহতাই ৰঙালী বিহুৰ আনন্দকো ম্লান পেলালে। ডিব্ৰুগড়ৰ সকলো বিহু অনুষ্ঠান বাতিল হৈছে ইতিমধ্যে। আজি মাংগলিক নীতি নিয়মেৰে উখাপুৰ মহিলা সমাজৰ উদ্যোগত আৰু মৰাণৰ দল সংগঠন তথা মৰাণবাসী ৰাইজৰ সহযোগত মৰাণৰ পৰিদৰ্শন ভৱনৰ প্ৰাংগণত কেন্দ্ৰীয় তৰাচিঙা বিহু অনুষ্টুপীয়াকৈ সামৰণি মৰা হয়। কেৱল কৰ্মী পৰম্পৰা ৰীতি নীতি পালন কৰি তৰাচিঙা বিহুৰ সামৰণি মৰাৰ লগতে এজোৱা হুঁচৰি আৰু জেং বিহু দলৰ বিহু প্ৰদৰ্শন কৰি বিহু সামৰা হয়। উল্লেখ্য যে তৰাচিঙা বিহু ৰঙালী বিহুৰ মাতৃস্বৰূপ। এই বিহু আৰম্ভ কৰিছিল চাউলুং চুকাফাই। এই বিহুত দোলা যাত্ৰাৰে তৰা গছ আনি আসনত স্থাপন কৰা হয়। একাদশ বার্ষিক কেন্দ্রীয় তৰাচিঙা বিহুৰ সামৰণি অনুষ্ঠানটো আজি আমি মৰাণ পৰিদৰ্শন ভৱনত আয়োজন কৰিছোঁ। যিদৰে আমি ভাবিছিলোঁ আচলতে অসমৰ পুৰণি বিহুখনৰ সামৰণি অনুষ্ঠানটো পাতিম, কিন্তু কোভিড কৰোণা সংখ্যাৰ দেশৰ লগতে অসমত বৃদ্ধি পোৱাৰ বাবে আমি বিভাগীয় যি নীতি নিৰ্দেশনা সেই নীতি নিৰ্দেশনা পালন কৰি মাত্ৰ এটা জেং বিহু দল আৰু এটা হুঁচৰি দলক আমি আমন্ত্ৰণ জনাই আমি এমাহৰ আগত যি আৰম্ভণি অনুষ্ঠান পাতিছিলোঁ সেই পাতি পিনে যি স্থাপনা স্থাপন কৰি থৈছিলোঁ সেই স্থাপনা আজি আমি আঁতৰাই পিনে আমি বিহু গছস্থলত উৰামগৈ। আৰু লগতে আমি দৈনন্দিন যি আমাৰ আজি দিনটো যি দিনযোৰা কাৰ্যসূচী আছিলে আমি সম্পূৰ্ণ কাৰ্যসূচী আমি বাতিল কৰি আহাৰো আমি ব্যৱস্থা বাতিল কৰি জলপানৰ ব্যৱস্থা কৰিছোঁ। লগতে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এই সুযোগতে আহ্বান জনাম যে কোভিড কৰোণা সংখ্যা বৃদ্ধি পোৱাৰ লগে লগে আমি সকলোৱে সজাগ হ'ব লাগিব, ৰাইজকো সজাগ কৰিব লাগিব। লগতে চৰকাৰকো আহ্বান জনাইছোঁ যে লকডাউনৰ নিচিনা ব্যৱস্থা গ্ৰহণ নকৰি বিগত এবছৰে দুখীয়া জনসাধাৰণ যথেষ্ট জুৰুলা হ'ল। গতিকে সম্পূৰ্ণ লকডাউনৰ ব্যৱস্থা নকৰি বা ব্যৱসায় প্ৰতিষ্ঠানৰ ব্যৱস্থা নকৰি পিনে বিকল্প পদ্ধতিৰে কেনেধৰণে জনসাধাৰণে 24 ঘণ্টাই কৰোণা মহামাৰীৰ কাৰণে যুদ্ধ কৰিবৰ কাৰণে যিখিনি বিভাগীয় নীতি নিৰ্দেশনা পালন কৰে তাৰ প্ৰতি চকু ৰাখিবৰ বাবে মই অনুৰোধ জনাইছোঁ। Morning.
Oh, yeah.